নৰেন্দ্ৰ মোদী ঢৌৱে সমগ্ৰ ভাৰতবাসীক ধুৱাই যোৱাৰ সময়তে অসমৰ এজন শিল্পীয়ে তেজেৰে আঁকিলে নৰেন্দ্ৰ মোদীক দেশৰ প্ৰধানমন্ত্ৰী ৰূপে মোদীয়ে শপত গ্ৰহণ কৰাৰ দিনাই গুৱাহাটী প্ৰেছ ক্লাবত গৌতম বৰ্ধন নামৰ শিল্পীজনে মোদীক ৰক্তৰে চিত্ৰিত কৰে ছবিখনৰ ওপৰত স্বামী বিবেকানন্দ তলত পাৰচৰাইৰ সৈতে ভগৱান গৌতম বুদ্ধ আৰু মাজত নৰেন্দ্ৰ মোদী চিত্ৰখন অংকন কৰি শিল্পী গৌতম বৰ্ধনে কয় মই নাইণ্টিন নাইণ্টি ছিক্সৰ পৰা বিশ্ব শান্তিৰ কাৰণে মই পিকচাৰ বনাই আছোঁ নাইণ্টিন ইয়াৰ্ছ হৈ গ'ল মই আজি মোৰ এজন শান্তিপ্ৰিয় মানুহ ভাৰতৰ প্ৰধানমন্ত্ৰী এটা বহি আছে তাৰ ঈশ্বৰৰ কাছে মই প্ৰাৰ্থনা কৰি আছোঁ চাৰা বিশ্বৰ ভিতৰত তাৰ বাণীটো যে সাৰা বিশ্বৰ ভিতৰৰ বাণীটো যোন শান্তিৰ কাৰণে পচাই যায় আৰু মই ভাৰতবৰ্ষৰ যিমান ষ্টেট আছে মোদীৰ কাৰণে মই পিকচাৰ বনাই যাম প্ৰত্যেকটা ষ্টেটত ৰাজধানীটোত মই মোদীৰ শান্তিৰ কাৰণে আৰু ঈশ্বৰ ভগৱানৰ আশীৰ্বাদেৰে কাৰণে মই পিকচাৰ বনাই যাম আৰু বিশেষ কৰি মই নৰ্থ ইষ্টৰ কাৰণে মই আপীল কৰিম মই প্ৰধানমন্ত্ৰীয়ে যে নৰ্থ ইষ্ট নৰ্থ ইষ্ট নৰ্থ ইষ্টৰ কাৰণত আপুনি দেখিব লাগিব য়ং যুৱকৰ কাৰখানা যিমান আছে চব খুলিব লাগিব বিশেষ কৰি মই অসমৰ সন্তান মই অসমৰ কাৰণে মই কৈ আছোঁ আপুনি আহক অসমৰ সহযোগিতা কৰক ভিডিঅ' জাৰ্ণালিষ্ট সুশান্ত দাসৰ অমৰদীপ গগৈ চেণ্টিনেল নিউজ গুৱাহাটী